आहिसीलाजी दीना बता ऐसा थी होई कुंगोली ए दिले ही की अनुभेता नियारो तू खोरी लेते जाल को निका नमस्कार अजान्त्रिक बाखी राइज आपनक आटाइके स्वागतम जनाइछो आरो आजि एटा बिराटे बिखेक एपिसोड होबोले गय आसे कारण आजि आमी सेलिब्रेट करबो गय आसु बिहु जेहेतु बिहु आइ पाले हिए बिहु लय केटामान दिन गटिके आजि एनाकवा एजन कंट्रो हेल्पी आही आमार माजत बिराजमान होइसे हि बिराटे ভাল लगर बन्धु तेंक आपनलके आमार मजियात बहुत बार लगु पाइसे दुबार कोइ लगु पाइसे किन्तु जिमान बार लग पा हिमान बार आमार कारणे कम कम जेन लागे आरो आजि जि हकले ए भिडिओ टु स्किप करि साम बुलि भाबि आसे तेंते सावधान होइ जाउक जदि आपनाके हेतु करे तेते हले आपनकर रक्षा नाइ एखार कथा कुआ लगे लगे सके आपनके गमेइ पाले कुन आमार आजि अतिथि आरो इतिमध्ये थाम्बनेल देखिसे यु गाइज आर स्मार्ट एनाफ कुन आहिछे आपनके गमेइ पाले गतिके आजि बिहु मंचर जि आपनके सुभाष पाए बा बिहु मंचर जि आमोद जि परिवेश बा जि एनर्जी आपनके बिचारी थाके हे मंचखन आमी आजि याते डांगी धरिबो कारणे चेष्टा चलाम आजि गान गाय फुटी करि ए एपिसोड टु आमी आपनकर बाबे उत्सर्गा करिम आरो एखिनि आपनक जनाव बिचारु जे आजि आमार जिजन बन्धु आही उपस्थित होइसे बिराजमान होइसे आमार सम्मुख चकीखनत তেও আজি বিরাট ধুনিয়া লাখ টকিয়ায় বলে কব লাগবে আর এখন ধুনিয়া নতুন গিটার কিনি আনিছা গিটারখন মাতটো বিরাটেই শুনি মানে আমার ইমানে ধুনিয়া পরিবেশ বনি আছে এতে কথা কম হোক অ্যাকশন জাদা তেনতে আহক পুন প্রথমে স্বাগতম জনাও অরূপজ্যোতি বৰুৱা নমস্কার দেখো নয় শুকালে ও আফু খেতি লুকালে ওই আফিঙর পাতিলে পুরা ও আফিঙর পাতিলে পুরা ও দেখর ফিরিঙি বাকি সাপাতিলে ও দেখা বুর করিলে বুড়া জিপ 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 জিমতি কাঠৰ চৰাই জিপ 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 কলিয়তি বতা চৰাই হেই ফাল কৰি খেলোঁতে গগনা বাউতে ফাল কৰি খেলোঁতে গগনা বাউত বেলা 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 দুবেলা যায় হে ৰৈ ৰৈ ৰতি মইনামতি তোমালোকৰ ঘৰলৈ লৈ ৰৈ ৰতি মইনামতি সদায় যাব পাৰোঁ মই ৰৈ ৰৈ ৰতি মইনামতি যদি দিয়া মৰমৰ মা থেংক ইউ ইয়ে নমস্কাৰ খুব ভাল লাগিছে মোৰ কংগ্ৰেচুলেশ্যনছ প্ৰথমতে নতুন গীতা থেংক ইউ থেংক ইউ টেইলৰ ভাল লাগিছে আৰু আমি চাগে বহুত দিনৰ মূৰত আৰু পুনৰবাৰ লগ পালোঁ বহুত দিনৰ মূৰত আমি এনেকৈ লগ পাই থাকিব লাগে আমাৰ লগ পালে বহুত আমি মঞ্চত লগ পাওঁ বাৰু তুমি মই আমি লগ পাই থাকোঁ আৰু অ'এছিছক আজি অ'এছিছ যদিও উপস্থিত অনুপস্থিত এনেকুৱা ধৰণে আছে আহিব মাজত এবাৰ আহিব কেমেৰা পাছফালে কেমেৰা পাছফালে অ'এছিছকে লগ পাই থাকোঁ আৰু আহি আজি বহুত ভাল লাগিছে এইটো কাৰণে যে আমি ইয়াত লগ পাই পেলাই আজি কি হয় আমি কোনো প্লেন নাই মানে কেতিয়াও নকৰোঁ তো তেনেকুৱা ধৰণৰ আৰু মইতো ভালেই পাওঁ সেইটো আৰু বাকী কোৱা কি সুধিবা আজি সুধা মেলাটো কমে হওক আজি মানে ময়ো কেইটামান নাজানো কিয় নতুনকৈ কণ্ঠশিল্পী হোৱাৰ সপোন জাগিছে কিন্তু তাৰ আগতে নতুন গানটো বিৰাট ধুনীয়া হৈছে থেংক ইউ বাংগালী ধুনীয়া হৈছে ৰক্ষা নাই আৰু ভিডিঅ'গ্ৰাফিও বিৰাট ধুনীয়া হৈছে আমাৰ হেৰি অনিৰুদ্ধ বৰুৱা বিৰাট ধুনীয়া কাম কৰিছে সেইটো কিবা কওঁ নেকি নেকি প্লিজ কোৱা সেইটো বিষয়ে অলপ শুনিলোঁ তাৰপিছত আমি গানৰ আজি মজিয়া সেইটো মানে আমি আচলতে মই বিহু চেষ্টাহে কৰি আছোঁ শিকি আছোঁ বিহু গোৱাটো ইমান উজু নহয় মানে মোৰ কাৰণে নাজানো কাৰোবাৰ কাৰণে হয় নে নহয় কিয়নো আমি সেই পৰিৱেশত নাই যে এতিয়া বিহুটো কমপ্লিটলি এটা এনেকুৱা লোকসংগীত যোনে পথাৰত আচলতে পথাৰৰ সেই সোৱাদটো পোৱা নাই সেই ধৰণৰ পৰিৱেশটো পোৱা নাই তেওঁৰ মুখত বিহুটো কিমান ফুটি উঠে মোৰ সন্দেহ আছে আৰু আমিতো এতিয়া আহি আহি এনেকুৱা এটা বৈচনত আহিলোঁ চবেও আহি পেলাই যে বিহু আমি গাবই লাগিব মঞ্চত বিহুটোক বেলেগ কিন্তু মই ভাবোঁ যে লোকসংগীতখিনি আমাৰ তেনেকুৱা ধৰণে যদি আমি মানে
এয়া কৰিব পাৰোঁ, গাব পাৰোঁ বা আমি প্ৰচাৰ প্ৰসাৰ বা ইত্যাদি, তেতিয়া ভাল। তো মই বহুত সময়ত এইটো লৈ অকণমান চিন্তিত হয় যে মই বিহু গাব ভালকৈ নাজানো যেন মোৰ অনুভৱ হয়। এইটো মোৰ অনুভৱ হয় কাৰণ তাৰ কাজ এটচেট্ৰা এটচেট্ৰা বহুত বেলেগ বেলেগ। আৰু আজি মই বহু বছৰ ধৰি শিকি আছোঁ, তথাপিতো বহুতে লগ পাই সোধে যে কয় বিহু এটা কৰিলে ভাল এনে এনেকুৱা ধৰণৰ। তনো কি নকৰিম, হঠাৎ কিবা মনলৈ আহিল যে চাওঁচোন বিহু হয়নে কি হয় নাজানো আৰু। তো তেনেকৈ আমি ৰুমতে বিকাশ মই যিটো আমাৰ গোটেই কাল্টিভেটৰ বেণ্ড লৈ পেলাই মেম্বাৰখিনি আমি বহি পেলাই এনেই জেম কৰি আছিলোঁ, দোতাৰা গীটাৰ এনেকুৱা লৈ। আজিকালি ভয় লাগে নহয় যে বিহু গীতত বোলে দোতাৰাখন বজাই দিলোঁ এইটো কি বা কয় মানুহে, এইবিলাকো কথা থাকে। গতিকে প্ৰথম কথা কওঁ যে বিহুটো আমি বিহু সুৰীয়া বা বিহুৰ সেই ভাৱটো ৰাখি পেলাই গান এটা কৰিছোঁ। এইটো মই বিহু বুলি মই কওঁনে নকওঁ মই নাজানো, কোনোবাই যদি কয় তেতিয়া মোৰ আফচোচো নাই, আৰু কোনোবাই যদি বিহু বুলি নকয় তেতিয়াও মোৰ অসুবিধা নাই। তো তেনেকৈ আমি কিবা এটা লাইন আপ কৰিলোঁ, ৰাহুলক মাতিলোঁ, আচোনা কিবা এটা লিখ, পটককৈ কিবা মনলৈ আহিলে এদিনত লিখি সুৰ কৰি তেনেকুৱা ধৰণে অনিক পালোঁ বিয়া এখনত। অনিয়েও সেই একে কথাখিনি, তোমাক এটা বিহু লাগে জানানে, তুমি কৰিব লাগে হাতত ধৰি পেলাই। বিহুদিৰ নেকি? বিহুদিৰ বিয়াত, অঁ বিহুদিৰ বিয়াত চবে মানে ধুনীয়াকৈ আছে, আৰু ময়ো কিবা বেলেগত গৈছিলোঁ, গৈ পেলাই দেখি পেলাই বিয়াখন সোমালোঁ আৰু মনত পৰি গ'ল। তাৰপিছত অনিয়েও কাষত কফি একাপ লৈ আছিলে, এনেকৈ সি ক'লে গাড়ীত বহাই, মই বোলো আহা এটা বস্তু শুনা হয়, সি ভবা নাই তেতিয়ালৈকে যে সেইটোৱে বিহু হ'ব পাৰে। সেইটো শুনিলে সি জাপ মাৰি উঠিলে গাড়ীৰ ভিতৰত। মই বোলো এতিয়া তোমাৰ দায়িত্বটো এইটোৱে যে তুমি এইটো ভিডিঅ'গ্ৰাফি কৰিব লাগে। সি কৈছে হাই কি কোৱা বোলে অমুক তমুক। মই বোলো নাজানো আৰু, এদিনত কালি পৰহি যেতিয়া কৰা যেনেকৈ কৰা কৰা। নেক্সট দিনা আহিলে কথা পাতিলোঁ, কিবা এটা ওলালে, তো চবে সহযোগ কৰিলে, খুব ফূৰ্তিত কৰিলোঁ। ক'ত কৰিলে শ্বুটটো? এইটো আমি কৰিলোঁ এইফালে কি কয় চন্দ্ৰপুৰৰ পৰা বহুত ভিতৰত, আচলতে এইটো একজেক্টলি জেগাটো কি হয় মই চন্দ্ৰপুৰ চাইডে অলমষ্ট মায়ং মানে আৰু একদম এই ইটাৰ ভেটা এটা আছে সেইফালে, মানুহ খুব কম, মিক্স মানে কমিউনিটি তাত, চবেও বৰ ধুনীয়াকৈ আমাক তাৰ লোকেল মানুহখিনিও সহায় সহযোগ কৰিলে। তো তেনেকৈ বৰষাবাক সুধিলোঁ যে বা এনেকৈ চিন্তা কৰিছোঁ, ভাল পালে। তেওঁ আহিলে, কপিল দাক ক'লোঁ, কপিল দাও আহিলে, খুব ফূৰ্তি হ'ল, সিদ্ধাৰ্থতে গ'ল। ফাইনেলি আমি জুবিন গাৰ্গ মিউজিকৰ মানে চেনেলৰ পৰা সেইটো ৰিলিজ কৰিলোঁ। তো খুব এনজয় কৰিলোঁ, আৰু তেনেকৈ মানুহেচোন আদৰি ল'লে। এতিয়া মই নাজানো সেইটো বিহু হ'লেই নে হোৱাই নাই নে কি। তো আমাৰ কথাটো আছিল এনেকুৱা যে আমি বিহু গাব নাজানো, যদি আমি বিহু গাওঁ তেতিয়াহ'লে ৰক্ষা নাই। এক্সেক্টলি, আৰু গানটো লিৰিক্সতে বিৰাট ভাল লাগিছে, আমাৰ শংকুৰ গানটো আহিলে, নীলপৰা গানটো তাৰ মানে সেইখিনি উল্লেখ কৰিব। গানটো এনেকুৱা আছিলে, জয়মলা হ'ল ভেকুলি হ'ল তীখৰো গলাই গ'ল, আমাৰ বিহু ভাবাহুতে বিহুৱে আহি গ'ল, অ লগৰ সমনীয়া যিমান গায়ক সবাৰো গলাল গান। কি আছিল, পাহৰি গ'লো নহয় লিৰিক্সটো এতিয়া ঘপককৈ তেনেকৈ, যিয়ে নহওক বাৰু, তো খুব ভাল লাগিলে। আৰু প্ৰথম আৰম্ভ আছিলে এনেকৈ বিহুটো, ও চিনেমাই শুনি শুনাই তুমিও খবৰ লোৱা নাই, আনৰ গানত ৰীল বনাইছা কুঁৱাই আঁকিলিমাই, কৈ দিলোঁ তোকো বিহু গামে মই নহ'লে ৰক্ষা নাই, এনেকুৱা ধৰণৰ খুব ভাল লাগিলে আচলতে। আৰু বিৰাট পেপি হৈছে, পেপি ইন দ্য চেন্স মই এইটো কাৰণে ক'লোঁ, মানে এবাৰ শুনাৰ পিছত আৰু এবাৰ শুনো তাকে, সেই ভাৱটো বহুত কম বিহুত থাকে আৰু আছে, পাইছে মানে ৰাইজেও পাইছে, ময়ো পাইছোঁ, বিৰাট ভাল লাগিছে। আৰু মোক ৰিদীপেও ফোন কৰিছে, মোক হেৰি সিদ্ধাৰ্থেও কৰিছে, তোমাৰ তোমাৰ তুমি নিজেও সিদ্ধাৰ্থে বহুত সহায় কৰিছে। মই তেতিয়াই ক'লো অলৰেডি ব্ৰ, মই চালোঁ, মোৰ শ্বেয়াৰো হ'ল, তাৰি গমেই পোৱা নাই, মানে কি ভাল লাগে ন। আৰু মই এটা এনেকুৱা এজন মানুহ, মই ভাবোঁ যদি ভাল কাম হওক মই চিনি পাওঁ নহ'ব পিছৰ কথা, মই কিন্তু সদায় লগত থাকোৱে, কাৰণ ভাল বস্তু সদায় ছাপৰ্ট কৰোঁ তাকে। সেইটো ভাল লাগে, আমাৰো ভাল লাগে। আৰু আমি এই ধৰণৰ বিহু আমাৰ ভয় লাগি আছিলে যে আমি কৰিব যাওঁ, আৰু মইতো জানাই মই যি মন যায় সেই কেতিয়াবা কিবা কিবি কৰি দিওঁ আৰু। তো আৰু মিউজিকত সেইটো বা আৰ্টত সেইটো কৰাটো একো তেনেকুৱা ধৰণে মানে তাত কোনো এনেকুৱা নাথাকে যে এইটো এনেকৈ কৰিব লাগিব। আৰু ফক বস্তুটো এনেকুৱা এটা বস্তু মই ভাবোঁ যে তাত কোনো বেৰিয়াৰ এটা নাথাকে, কাৰেক্ট। গতিকে আমি অকণমান ভয় খাই আছিলোঁ যে মানুহে বা কি কয়, কিবা কণ্ট্ৰভাৰ্চিয়ে হয় নেকি, বহুত বেছি একো চিন্তা নকৰোঁ, কিন্তু সেই আৰু। তো ফাইনেলি মুকলি হোৱাৰ পাছতচোন মানুহে ভাল পালে, তোমালোকে তেনেকৈ আদৰি ল'লা, চব মানুহে মোক ফোন কৰিলে, মেছেজ কৰিলে, খুব ভাল লাগিলে। আৰু ধন্যবাদ এই এই প্লেটফৰ্মৰ জৰিয়তে সকলোকে ধন্যবাদ জনাইছোঁ, আমি কাল্টিভেটৰ্ছ আৰু মই অৰূপজ্যোতি বৰুৱাৰ ফালৰ পৰা, গোটেই আমাৰ এই গানটো বিহু সুৰীয়া যিটো গীত বা বিহু গীত এইটো যিটো আঁকোৱালি ল'লে ৰাইজে, তাৰ কাৰণে বহুত বেছি ধন্যবাদ। মানে এটা বস্তুৱে মিচিং আছিলে কাল্টিভেটৰ্ছ বেণ্ডৰ, তেওঁ তোমালোকৰ বহুত জনৰা গান আছে,
মানে কিছুমান গান এনেকুৱা আছে যিটোৱে দেহ গা আত্মালৈকে কপাই যায় লিৰিক্স, লিৰিকেলিটো বহুত ষ্ট্ৰং, সেইটো মই নাজানো নকওঁ, বিৰাট ভাল হয় পাৰফৰ্মেঞ্চ, কিন্তু হাজাৰ হ'লেও অসমীয়া মানুহৰ গাত এই অলপ ৰমৰমাবৰ কাৰণেতো বিহু বোলা বস্তুটো লাগিছিলে, আৰু সেইটোৱে মিচিং আছিলে। মই মানে 2018 মানৰ পৰা আমি বেণ্ড হিচাপে ফুল বেণ্ড লৈ পেলাই আমি শ্ব' কৰিব ষ্টাৰ্ট কৰিছিলোঁ। মানে আমাৰতো বেণ্ডটো ফৰ্ম হৈছে 2016 লাষ্ট 17 তেনেকুৱা সময়তে আৰু। তো তেতিয়া মই ভাবিছিলোঁ যে বিহুটো মঞ্চত গ'লে আমি বিহুটো জানিব লাগিব আৰু মই নাম ল'ব লাগিব। মোৰ যদি বিহুৰ গুৰু বুলি কওঁ, এগৰাকী গুৰুৰ নাম ল'ব লাগিব, তেওঁৰ নাম প্ৰিয়াংকী, যে আমাৰ ঢোল বজায় যে প্ৰিয়াংকী জগত বৰুৱা বুলি, গম পাইছোঁ। তো তেওঁক মাতিলোঁ যে ভনী মোক অলপমান শিকাই দিয়া, মোৰ মানে বস্তুটো পাকটো নাহে মানে, আৰু বিহুটো এটা মস্ত ডাঙৰ সুন্দৰ পাক এটা থাকে, এতিয়াও মোৰ অহা নাই বাট মই এডাপ্ট কৰিব ট্ৰাই কৰি আছোঁ বহুত পাৰফেক্টলি। তো তেওঁ মোৰ আছিল প্ৰথম গুৰু, তেনেকৈ ক'ব লাগে। তাৰ বিভিন্ন মানুহ লগ পালোঁ, শিকি আছোঁ আৰু এতিয়াও শিকি আছোঁ। মোৰ হিচাপত মই যদি কওঁ যে মই বিহু গাবলৈ আৰু বহুত বাকী আছে, আৰু তেনেকৈ বিহু এক দুইকৈ আমি মঞ্চত গাওঁ আৰু মানুহে ভালো পায়, কিন্তু আমাৰ নিজৰ এটা মানে আত্মসন্তুষ্টি বুলি কথা থাকেতো, যে যিটো কাম কৰিম সেইটো খুব ধুনীয়াকৈ কৰিম, সেইটো পাৰফেক্টলি কৰিম মানে। তো তাৰ কাৰণে আমি এইটো পৰীক্ষামূলকভাৱে মানুহৰ মাজলৈ মুকলি কৰি দিছিলোঁ, মানুহে আদৰি লৈছে, খুব ভাল লাগিছে। বঢ়িয়া, এইবাৰ বিহু মঞ্চৰ আম চিয়'ৰ তোমালৈ বিহুৰ অফাৰ আহিও আছে, এইবাৰ বিহু মঞ্চত ৰাইজে ভাল এটা পাব, এটা নতুন সোৱাদ। আৰু এটা ইণ্টাৰেষ্টিং কথা এই বিহুটোৰ জৰিয়তে মই ক'ব লাগিব, এইটো আমাৰ বাকী গানটো মানে দুটাই ভাৰ্চ আছে, এই দুইটা লিখা, যিটো যোজনা হয় যে মই যে গালোঁ, দিখৌনো শুকালে আফু খেতি লুকালে আফিঙৰ লাগিলে পুৰা, দেশৰ ফিৰিঙিয়ে বাগিচা পাতিলে ডেকাবোৰ কৰিলে বুঢ়া, এইটো বহু পুৰণি মানে ব্ৰিটিছ শাসনকাল থকাৰ সময়ৰ যোজনা এইটো। আৰু এই সূত্ৰে মই নাম ল'ব লাগিব, মোৰ বৰ্তা অমনী বৰঠাকুৰ, তেওঁ নাজিৰাৰ হয়, তো তেওঁৰ লগত বিভিন্ন কথা পাতোঁ এইবিলাক, তেওঁ বহু আজি 5 বছৰমান আগতে এই ধৰণৰ মানে যোজনাটো মোক কৈ থৈ দিছিলে আৰু মই ক'ৰবাত লিখি থৈ দিছিলোঁ, সেইটো মোৰ কিয় মন গ'ল নাজানো তাৰমানে ইয়াত মানে যোজনা হিচাপে লগাবলৈ। আৰু ইয়াৰ উদ্দেশ্য আছে যে এটা সময়ত ব্ৰিটিছ শাসনকালত ব্ৰিটিছে আমাৰ অসমত মানুহবিলাকক আহি কানি খুৱাইছিলে যে তেওঁলোকে চিন্তা কৰিব নোৱাৰা হওক, তেওঁলোকে প্ৰতিবাদ কৰিব নোৱাৰা হওক ইত্যাদি এনেকুৱা ধৰণৰ। তো সেই বস্তু এটা আছে সামাজিক, আৰু বিহুটোত ঘূৰি পকি পেলাই সেই সমাজখনৰ কথাটো আহিবই লাগিব, দায়বদ্ধতাটো আহিব, কাৰণ কৃষি উৎসৱ এইটো খেতিৰ লগত জড়িত। বিহু এটা সময়ততো আঁকোৱালিয়ে লোৱা নাছিলে চাগে মানুহে, তো এতিয়াতো চবেই আমি বিহু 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 গাবই লাগিব। তো সেই কৃষিৰ লগত বা সেই কৃষকৰ লগত জড়িত হৈ থকা এটা কৃষ্টি বা এটা লোকসংগীত, তাত এই ধৰণৰ যোজনাটো গাব পাৰিও খুব ভাল লাগিছে আমাৰ। ন এইটা বহুত ডাঙৰ দায়িত্ব কিন্তু দেই অসমীয়া হিচাপে আমাৰ নিজৰ সকলোৰে, কাৰণ আজিকালি যদি চাওঁ এতিয়া বহুত কম মানুহে নিজে ক'ব পাৰিব বা কয় যে মই এতিয়াও শিকি আছোঁ বা মোৰ শিকিবলৈ বহুত বাকী আছে, মোৰ ভুলো হ'ব পাৰে, সেইটো স্বীকাৰ কৰাটো বহুত মানুহৰ হাতত সেই সাহসকণ নাই। আৰু এইটো এইটো কাৰণে লাগে কাৰণ আমাৰ অহা আহিবলগীয়া প্ৰজন্মই যদি আমি এই কোট হৈ নাযাওঁ লাহে লাহে বিলুপ্ত হৈ গুচি যাবগৈ, আমি অসমীয়া বুলি ক'বলৈ একো নাথাকিবগৈ ওচৰত। অলৰেডি বহুত আৰু মই লাহেকৈ কথাও পাতিছোঁ, মোৰ ছোৱালী এতিয়া 2.5 বছৰ হৈ গৈছে, তাইক মই লাহেকৈ বিহু কৰ্মশালা পঠিয়াম আৰু 1 বছৰৰ পিছত। ভাল কথা, বঢ়িয়া সুন্দৰ, আজিও গ'লোঁ এঠাইত তেনেকুৱা কৰ্মশালা ধৰণৰ ক'ৰবাত মানে তেনেকুৱাকৈ মাতিছিলে, খুব ভাল লাগিলে। সৰু সৰু বাচ্চা আহিছে 5 বছৰীয়া 4 বছৰীয়া, তেওঁলোকে সৰু বিহুৱতী, বৰ ধুনীয়া লাগিলে। আৰু এইটো কাৰণে মই এগৰাকী স্বনামধন্য ব্যক্তিৰ নাম ল'ব লাগিব, সোমনাথ দাৰ ডাঙৰ, বাপৰে বাপ। তেওঁ মানে মই এবাৰ বহুত আগতে কথা পাতে মোক কৈছিলে আৰু যে পৃথিৱীত মই এটাই জানো, আপোনাক আটাইকে অনুৰোধ জনাইছোঁ, সেই শ্ব'টো মোৰ আছিলোঁ, মোকো কৈছিলে যে সঁচা কথা কৈছোঁ, মইতো বিচাৰোঁ যে কাৰোবাৰ যদি অসমীয়া পৰিয়ালৰ ঘৰত যে ল'ৰা বা ছোৱালীজনী জন্ম হয়, মোৰ যেতিয়া ল'ৰা হৈছিলে মই এটা ঢোল উপহাৰ দিছিলোঁ, আৰু ছোৱালী হ'লে যাতে চাদৰ মেখেলা উপহাৰ দিয়ক, তো আহ নাচিম আমি, মানে বিহুটোক আঁকোৱালি লওঁ জন্মতে। নহয় এইটোত এইবিলাক ট্ৰেণ্ড হ'ব লাগে, এক্সেক্টলি এইবিলাক ট্ৰেণ্ড হ'ব লাগে, তেতিয়া অট'মেটিকেলি জাতিটোও ঠিকে থাকিব, মন মগজু চব ঠিকে থাকিব। এনেই আমি আৰু পৰিৱেশটো চব পিনে হতাশা নিৰাশা দুখ EMI আমুক তামুক, মানুহৰ লাইফততো একোৱে নাথাকে, বেছি লোড লৈছে যে, বহুত লোড হৈ গৈছে, সবৰে লোড হৈছে, সিম্পল লাইফ এটা মানুহে পাহৰি গৈছে, কম্পিটিশ্যন, মই তোমাৰ লগত তুমি মোৰ লগত এই ধৰণে আমি জীয়াই আছোঁ, এইটো আমাৰ জীৱন নহয়, এইটো জীৱন জানো নহয়,
মানে আমি নিজৰ ডেইলি যিখিনি আমাৰ লাগে সেইখিনি গোটাওঁতে গোটাওঁতে বয়সবোৰ ইনেই গুচি গৈছে, মানুহ জীয়াব পাহৰি গৈছে। নহয় আমি সবচে ডাঙৰ কথা আমাৰ নিজৰ ভাল লগাটো পাহৰি গৈছোঁ একদম, কোনো সবে কোনো একদম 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 এই ধৰণৰ এটা মানে ক্লামজি কিবা এটা পৰিৱেশৰ কাৰণে আমি আমাৰ নিজৰ কি ভাল লাগে একচুৱেলি যিটো আমাৰ সপোন আছিলে আজি 5-10 বছৰ আগতে বা আমি শৈশৱৰ পৰা যেতিয়া আৰম্ভ মানে চিন্তা কৰিবলৈ আৰম্ভ কৰিছোঁ সেই বস্তুবিলাক পাহৰি গৈছোঁ আমি আজিকালি, মোৰ এনেকুৱা লাগে মানে। সঁচা কথা ৰূপ, আমি আগতে কথা ওলাইছে কথা কওঁ, সৰুকালে এতিয়া মনত আছে আগতে ঘৰলৈ আলহী আহিলে আমাৰ পঢ়া শুনা কৰিব মন নাযায়, আলহীৰ লগত বহোঁ চাহ তাহ খাবলৈ আহিলে আমি সেই তাৰ পৰা কিনো খাওঁ এনে ধৰণে কেতিয়াও নাখাওঁ, সেই মনটো আমাৰ সৰুতে চবৰে আছিলে। আজিকালি কি হৈ গৈছে, আজিকালি আলহী অহাৰ লগে লগে প্ৰথম ঘৰত নাহেই, আৰু কিছুমান খুব ছিলেক্টেড তোমাৰ বন্ধু থাকিব যাৰ লগত তোমাৰ ডেইলি অহা যোৱা বা উঠা বহা হয়, খুব কম মানুহ হ'ব। কিন্তু আগতে ভাবাচোন কেতিয়াবা যে কোনোবা মানুহ আহে কেনেকুৱা মনটো ভাল লাগিছে, সেইটোতো অভ্যাসটো নাইকিয়া হৈ গ'ল, আলহী বোলা বস্তুটো নাইকিয়া হৈ থাকিলে, আজিকালি কোনো নাহে, চহৰততো বাদ দিয়া গাঁৱতে নাইকিয়া হৈ গৈছে। ইনফেক্ট মই এখন ছবিৰ শ্বুটিঙত বিশ্বনাথ চাৰিআলি গৈছিলোঁ, তাকো 2014 চনৰ কথা, ইমান দুখ লাগিছে, আমি ইমান ভিতৰুৱা গাঁও অঞ্চলত শ্বুট কৰিছোঁ, বিহু মানে মই মাঘ বিহুৰ কথা কৈছোঁ, বহাগ বিহুৰ কথা কোৱা নাই, বহাগ বিহুটো হুঁচৰিটো নাইকিয়া হৈ গ'ল, বিলুপ্ত বুলি ক'ব পাৰি, খুব কম। আৰু যিকেইজনে জীয়াই ৰাখিছে আপোনালোকক গ্ৰেণ্ড চেলুট বহুত বহুত ধন্যবাদ, আমি আমাৰ তৰফৰ পৰা এই মাধ্যমৰ জৰিয়তে যিমানখিনি পাৰোঁ আমি মানুহক জনাব বিচাৰোঁ যে আপোনালোকে এইটো কেতিয়াও হেৰুৱাই নিদিব। আৰু মোৰ এটা বিৰাট ডাঙৰ আশা আছিলে, নাজানো কেতিয়া হয়নে নহয়, আমাৰ মই বহুত আগতে পাইছিলোঁ আমাৰ আৰ্টিষ্ট কিছুমান লৈ পেলাই বোলে আমি হুঁচৰি মাৰোঁ বিহুত, কিন্তু আমাৰ আৰ্টিষ্টৰ 90% প্ৰব্লেম, এতিয়া মই প্ৰব্লেম নকওঁ, এইটো এটা ছিজন থাকে য'ত তেওঁলোকৰ চবতকৈ বেছি ব্যস্ততা আহি যায়, মঞ্চ বহুত আহি যায়, কাৰণ তেওঁলোকৰ আমাৰ উপাৰ্জন, আমি এক্টিং কৰিব লাগিব, তোমাকো উপাৰ্জন হয়, গান গাবই লাগিব, চ' তাৰ মাজতো যদি কেনেবাকৈ মিলে আমি সেইটো কৰিব পাৰোঁ কিন্তু ন, ভাবি চাওঁ, আৰামছে পাৰি, আৰামছে পাৰি, আৰামছে পাৰি। আৰু তেওঁলোককতো ধন্যবাদ দিবই লাগিব, কাৰণ এই গোটেই বস্তুখিনি আজি চৰ্চিত বা আজি জীয়াই আছে বা ইমানখিনি আগুৱাই গৈছে সেই ধৰণৰ কিছু মানুহৰ কাৰণে। তুমি মই দিন মানে দিন ৰাতি একাকাৰ কৰি চিন্তা কৰিব পৰা নাই, তেওঁলোকে কিন্তু একানপতীয়াকৈ সেইটোৱে চিন্তা কৰি আছে, তো সেইফালৰ পৰা তেওঁলোক মানে নমস্য আৰু, একদম নমস্য, গহীন হৈ গ'ল নেকি, বেছি গহীন হৈ গৈছে। আচ্ছা তুমি এটা গান গোৱা বন্ধু প্লিজ, মই ৰখি আছিলোঁ কেতিয়া ক'ব, না সঁচাকৈ মই মই সংগত নাগাওঁ, মই মোক সহযোগ কৰিবা, কাৰণ মোৰ বিৰাট ভুল হয় লিৰিক্স চিৰিক্সবোৰ কেতিয়াও, মই তথাপি সেইকাৰণে উলিয়াই লৈছোঁ, লাষ্ট টাইম এটা গাইছিলোঁ ভুলেই হৈ গ'ল, কাৰণ মই ৰেঞ্জ নে কি কয়টো ধৰিব নোৱাৰিলোঁ, হ'ব আৰু সেইবিলাক চব, এই মই মোৰ এজন বিৰাট প্ৰিয় শিল্পী, মই বহুত ভাল পাওঁ, জিতুল সোণোৱাল, জিতুল দাৰ গীত আছে মৰমী লগৰী, হৈ যাবি হৈ গ'ল, ও মরমি লগরি আসা বুকু জুরি না যাব আতরি দূরনি লই তোমালাহি পরখ লাগি সপুর খরে তোমালাহি পরখ লাগি সপুর খরে ও মরমি লগরি আসা বুকু জুরি না যাবা তরি দূরনি লই তোমালাহি পরখ লাগি সপুন খরে তোমালাহি পরখ লাগি সপুন খরে মরমর ভাষারে দুচকু তাকিছা দুনুকা সপোনর ছবি তুমি বড়িয়া বড়িয়া নিরাশারে ধার অকলে আছো মই আশাখারে চাকি দি জ্বলাবি তুমি সপোন যি মোৰ জীৱনৰ আপোন তুমি মৰমৰ দিবাৰে সুসুমা মাগৰ দুচকুতে মৰমেৰে ও মৰমি লগৰি আশা বুকু জুৰি নাযাবা তৰি দূৰণি লৈ তোমালাহি পৰখ লাগি সপোন খৰে তোমালাহি পৰখ লাগি সপোন খৰে তোমালাহি সৰল লাগি সপোন খৰে তোমালাহি পৰখ লাগি সপোন খৰে বাহ কি ধুনীয়া গাইছা ৰে, ৰিয়েলি মই অহাবাৰ
বাকী এবাৰ বিহু মঞ্চত অৰূপ জ্যোতি বৰুৱা হ কণ্ঠশিল্পী হিচাপে যদি বিচাৰে সেইটোতো বিচাৰিব পাৰে দেই ৰাইজ, আমাক যোগাযোগ কৰিলে হ'ল। নাই সঁচাকৈ ভাল লাগিছে, মই ৰিদম থকা বুলি জানো কিন্তু ইমান ধুনীয়া সুৰ, সঁচাকৈ আমি কেতিয়াবা গাব লাগিব। মই আজি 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 গায়ে থাকোঁ, আৰু এটা বৰ ধুনীয়া গান মনত পৰিলে, আমাৰ ৰিদীপ দাৰ গানটো, হেৰি মাইজান মাইজান আইচ মাইজান তোকে দেখা পাই মজা, ও মাইজান ৰাতি টোপনি নাই, ও মাইজান মোৰ বুকু সবে সমাই, মাইজান মোৰ বুকু সবে সমাই, মাইজান এ বহাগত, মাইজান মন উৰাবত, মাইজান মোৰ মনটোৰ কাষলে উৰি যায়, মাইজান মোৰ মনটোৰ কাষলে উৰি যায়, মন ফুলনি তাজি বহাগে দূৰণি লগাই, ই আৰু ধলি উঠে তোৰে ঐ সঁহাৰি মাইজান, জীৱন থাকে মানে মাইজান পিৰিতি তই কৰিবি, মাইজান দেহা গলে বেহা উজাই, মাইজান দেহা গলে বেহা উজাই, মাইজান তোকে হে দেখা পাই, মাইজান ৰাতি টোপনি নাই, মাইজান মোৰ বুকু সমে সমাই, মাইজান মোৰ বুকু সমে সমাই, মাইজান মোৰ বুকু সমে সমাই। বাপৰে বাপ, বাপৰে বাপ, বাপৰে বাপ, এটা নতুন বস্তু এড হ'ল দেই তোমাৰ। ছিৰিয়াছলি বহুত ভাল লাগিলে, নেক্সট মঞ্চত যেতিয়া একেলগতে লগ পাম আমি গাম, মিনিমাম এই দুটা গীত মানে জিতুলদাৰ গানটো আৰু ঋদীপ দত্তৰ গানটো আমি একেলগতে গাম। আজি আৰু মোৰ কৰিব মন নাই এপিছড এপিছড, না ছিৰিয়াছলি বহুত ভাল লাগিলে মানে। আৰু শুনা না, এইখিনি সময়তে কম, মই মই ক'বাত আমি এনেকুৱা লাগেনে তোমাৰ যে অসমীয়া আধুনিক গীত বুলি যেতিয়া কোৱা হয় মানে এটা তেনেকুৱা ধৰণৰ এটা কিছুমান সুৰ ওলাইছিলে যাক লৈ পেলাই আমি কওঁ যে এইখিনি অসমীয়া আধুনিক গীত সেই সময়ৰ এই গান শুনি পেলাই বা এইখিনি গান শুনি পেলাই মোৰ এনেকুৱা লাগে যে আমাৰ নিজৰ কিবা স্মেল এটা আছে তাত মানে। মই ইনফেক্ট জুবিন দাৰো এই যন্ত্ৰ আগৰ লগে যিমান এলবাম উলিয়াইছিলে সেইখিনি মানে বহুত বেছি স্পেচিয়েল আছিলে, সেই ফ্লেভাৰটো তাতো আছিল একদম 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 নহয় জানো। মই সেইটো কথা মানে এতিয়া কেতিয়াবা কেতিয়াবা মোৰ মানে এনেকুৱা লাগে যে এতিয়া ক'ৰবাত মই কৰি থকা বস্তুখিনিক লৈও মই ক'ৰবাত চিন্তিত সেইখিনি যে মই কৰা গানটো অসমীয়া হৈছেনে, যদি হোৱা নাই এইটো কি হৈছে। সেইকাৰণে আমি সেই প্ৰগ্ৰেছিভ শব্দটো ব্যৱহাৰ কৰোঁ যে বা আমি ৱৰ্ল্ড মিউজিক বুলি কওঁ। এই এইখিনি সময়তে ঋদীপ দত্ত ছাৰ তেওঁৰ গান, তেওঁ সেই সময়ৰ বিহু মানে বিহু সুৰীয়া তেওঁৰ সম্ৰাট বুলি ক'লেও মই এইবিলাক গান শুনিব পাইছোঁ দেই ঘৰত, এইটো খুব মানে মানে নিজক সৌভাগ্যৱান বুলিয়ে কওঁ। এটা খুব ধুনীয়া গান আছিলে, তুলৈ চিঠি লিখোঁতে লিখোঁতে আঙুলি বিষালে বিষালে, ডাকুৱালে চিঠি আনিব আনিব বুলি ভাবি থাকোঁতে, এইবিলাকত মানে ক'ৰবাত এনেকুৱা সোৱাদ এটা আছিল ন। আমাৰ আমাৰ বিজয় ভূঞা ছাৰ তেওঁৰ অ' শিপিনী মাকো সৰি সৰি যায় তাঁতৰে পাততে মন নবহিলে পিৰিতি ৰহি যায় ন, এইবিলাক গান আমিয়ে গাব লাগিব ৰবা, ভাল লাগে মানে তেওঁলোকে উপহাৰ দিছে আমাক একদম। আৰু এইখিনি আমি যদি জীয়াই নাৰাখোঁ লগত লৈ নুফুৰোঁ তেতিয়াহ'লে এইখিনি কোনে ল'ব, কাৰণ জুবিন দাইটো লৈ ফুৰে বাৰু যিমানখিনি পাই মই দেখিছোঁ দেই তেওঁ এইকেইটা গানখিনি কঢ়িয়াই ফুৰে, তেওঁক তেওঁক ক'বই লাগিব। আৰু তাৰ পাছত কি হ'ব সেইটোহে ডাঙৰ কথা, যে আমি আমাৰো ক'ৰবাত অকণমান সেই ধৰণৰ চিনটো আমি যাতে ৰাখিব পাৰোঁ একদম। মোক তুমি এনেকুৱা এটা জচিলা মানুহ কৰি দিলা, এতিয়া মই অসমীয়া গান কেৰকৈ উলিয়াইছোঁ কোনটো গান,
ফ্রি ডাউনলোড কি লাগে? অরূপক যদি মই সুধো, এনেকুৱাতে সবৰে মানুহৰ এটা হলেও গীত থাকে ন, যে যিটো মানে এনি টাইম মুখত থাকে বা যিটো গাই মানুহে ভাল পায়, যিটো ভাবে যে এইটো গান মই চাগে সঁচাকে ভালেই গাওঁ, এনেকুৱা কিবা গান আছে তোমাৰ? মানে যদি এতিয়া খপককে ক'লেতো বহুত ভাল লগা তেনেকুৱা গান আছে, সদায় সেই পাঁচ ছয়টামান গান আহে তেনেকুৱা ধৰণে। এতিয়া মই জুবিনৰ গান খুব ভাল পাওঁ, এইটো মানে এই গানটো খুব ভাল পাওঁ, সেইটো গান ভাল পাওঁ, কাৰ পৰক গানটো ভাল পাওঁ। তাৰপিছত পুৰণি কেনেকুৱা হাই স্কেল গান, আৰু এইটো গান মোৰ খুব প্ৰিয় জুবিনদাৰ, সেইখিনি গান মই ক'ৰবাত ক'ৰবাত গাইছোঁও। এইটো এইটো হৈছিল এইমাত্ৰ পাহৰি গ'লো নহয় আৰু কোনটো, জগত পোহৰ, সেইটোতো সেইটো এটা ভাল গান, কিন্তু এইটো শৰতৰ গানটো যিটো আছিলে, মোৰ থৈ খেতা খেতেলি গণি গণি আঙুলি মোৰ আছে কিমান চকু পানী উখিকু মণি, বৰ ভাল লাগে এইবিলাক গান গোৱা নাই, সময় হেৰুৱা, ৱাও জুবিন দা, আৰু সদায় প্ৰায় মোৰ মনলৈ আহে এইটো গান, ডক্টৰ ভূপেন হাজৰিকাৰ মোৰ মাটি দৰা যদি আজি সোণপুৰি ৰৈ আৰু আয়ে যদি কান্দি কান্দি মোক আহি কয় সেউজ ৰং তই বাৰু কিয় নিদিলি, মই কম কি মই কম কি, মোৰ মন বাগ যদি আজি চৰাই হয় আৰু ক'ৰবাৰ চিলনীয়ে খেদি খেদি কয় তোৰ সাহৰ দেখোন কোনো চিন চাব নাই, মই কম কি মই কম কি। ৱাও সঁচাকৈ দেই, বাপৰে, মানে এই এই জলছাটো হৈ দিব লাগে, আমি জলছা নকৰা হ'লোঁ আগতে, কিমান ভাল লাগে। মানে জলছা আৰু গাঁৱত এটা জগোৱা বুলি কয় এইটো, আচ্ছা, মানে গৰমৰ দিনত মানে দুই তিনিজনে বহি এনেই মানে দতৰাখন ল'লে, ডগৰটো ল'লে, এঘণ্টা ডেৰ ঘণ্টামান কাৰোবাৰ চোতালত, এটা সময়তো আছিলে এইবিলাক, সঁচাকৈ আছিলে এটা সময়ত আছিলে, আজিকালি মানুহৰ ইমান সময় নাই, ইমান ব্যস্ত মানুহ, চবতকে ভাল লগা কথাটো হৈছে বিকাশে হওক বা তোমাৰ গোটেই যিমান টীমটো, গোটেই বেণ্ডটোৰ চবৰে মানে ইকুৱেল মাইণ্ডছেটটো মানে একদম একে, আৰু তাৰ লগতে সকলোৰে ৱেভলেংথটো মিলে, তাকে মিলে, আৰু তোমালোকৰ সেই মিলটো মানে মিউজিচিয়ানছ বহুত লগ পাওঁ, দেখিছোঁ চবেই ভাল বজায়, বজোৱা তেওঁলোকৰ পাৰফৰ্মেঞ্চৰ লৈ পেলাই মই কথা পতা নাই, তোমালোকৰ বেণ্ডত যেতিয়া ষ্টেজত উঠে চব একেই যেন, চব এজনেই, বুজি পাইছা, সেই ফিলটো হয়, আদাৰৱাইজ কেনেকুৱা হয়, এজন ছিংগাৰ হ'লে হাইলাইট থাকে, মিউজিচিয়ানছ কেইজন বেছি এটা হাইলাইটত নাহে, বেণ্ড কনচেপ্টটো এইটো নহয় ন, বেণ্ড থটটোৱে সেইটো নহয়, সেইটোৱে নহয় এক্সেক্টলি, আৰু আমাৰ আগতে প্ৰথম কথাটো আমি পৰিয়াল এটা, সেইটো বস্তু মই সদায় কওঁ, বা সেইটো বস্তু আমি প্ৰত্যেকেই ফিল কৰোঁ, তাৰ পাছতহে আমাৰ পৰিয়ালটো হৈ পেলাই আমি গান গাওঁ বা মিউজিক কৰোঁ ইত্যাদি, চ' সেইধৰণেহে আমি কৰি আছোঁ, আৰু সেইকাৰণে চাগে তোমাৰ দৃষ্টিত সেইটো একদম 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 একদম, মই সেইটো ভালকৈ দেখিছোঁ, মানে মই সেইকাৰণে মানে ফিল কৰোঁ কাৰণে কৈছোঁ। সৰুৰে হিন্দী গান গাইছা নাই, গোৱা নাই? এনেই গুণগুণা আৰু, মই নিজাকে মোৰ নিজৰ অচি উলিয়া নাই এতিয়ালৈকে, সেইকাৰণে মই মঞ্চত গোৱা নাই আৰু, বেংগলী সংগীতো তেনেকুৱা ধৰণৰ গাইছোঁ। এনেই হিন্দী গান তোমাৰ মুখত মই কেতিয়া শুনি পোৱা নাই, গাবা নেকি তোমাৰ ফেভৰেট যাৰে গোৱা, না তুমি তোমাৰ ভাল লগা এটা উলিয়া মই সহযোগ কৰিম, না না মোৰ সেনেকুৱা একো নাই, মই প্লিজ তোমাৰ তোমাৰ পৰা শুনিব বিচাৰিছোঁ, আজি তুমি আমাৰ ইমান ধুনীয়া, মই পুৰণি গানবিলাক হিন্দী গানবিলাক একদম লগোৱা, আৰু মই লিৰিক্স উলিয়াই ল'ম, মই ৰেডি আছোঁ, আজি আজি ইণ্টাৰনেটটো ফাষ্ট, খুব ধুনীয়া গান এটা মোৰ ভাল, মানে সেইটো মোৰ ভাল লাগে, আৰু সেইটো মই গাওঁ কেতিয়াবা কেতিয়াবা, মঞ্চত মই এতিয়ালৈকে গোৱা নাই, কাৰণ আমাৰ কিবা কিবি প্লেনো চলি আছে এনেকুৱা হিন্দী গানক লৈ পেলাই নিজৰ। বেণ্ডিট কুইনৰ এটা গান আছিলে, বাপৰে, নাছৰাত ফাটি আলি খানৰ, যদি যে নাই হো বাবা থামে কৰো, কি আছিলে লিৰিক্সটো পাহৰি গ'লো মই একচুৱেলি, এনেকুৱা আছিলে নেকি, মই উলিয়াই আছো, ছোটি সি উমৰ, ছোটি সি উমৰ বাড় নাই হো বাবা সা
छोटी सी उम्र पर नई हो बाबा कहीं था मैं करू है भरपूर लिरिक्स आई गोल मुस्काई बोले मोड़ा सूद भड़के बिमड़ हुई मैं है भड़पू ভালকে শুনাম কেতিয়াবা আৰু এইবিলাক আচলতে কি এইবিলাক হিন্দী গানত কিয় এইবিলাক ফোক আৰু ইয়াত আৰু এটা গান মিলে এনেকুৱা এই ছট পূজা ৰিলেটেড এইবিলাক মানে আৰু কিবা এনেকুৱা আছিলে এটা গান পাছত ভালকে শুনাম মানে এই ফ্লেভাৰটো নহয় সঁচাকৈ দেই তোমাৰ ভইচৰ টেক্সচাৰ যিটো কয় চ' তোমাৰ সেই ৰাজস্থান হওক ইষ্ট পাকিস্তান বা সেইটো ইষ্ট নহয় ৱেষ্ট পাকিস্তান আমাৰ পাকিস্তান ছাইডৰ যিটো তেওঁলোকৰ যিটো ফোক মানে ৰাজস্থানৰ একদম ভিতৰৰ পিনে সেই যিটো হাই স্কেল তেওঁলোকে গায় চ' সেই ফ্লেভাৰটো তোমাৰ ভইচ টেক্সচাৰত আছে তুমি ধুনীয়াকৈ গাব পাৰিবা এনেকুৱা মানে তুমি অফক'ৰ্চ মই গায়কীত কোৱা নাই মানে মিলিব তাকে নহয় আমি আচলতে প্লেনে কৰি আছিলোঁ আজি লাষ্ট 3 বছৰমানৰ পৰা মই ইয়াতে আহি জনাম সেইবিলাক কথা আৰু যদি এই বছৰৰ শেষৰ ফালে হয় খুব ভাল লাগিব আৰু বিশেষ বিশেষ কিছুমান মানুহ জড়িত হৈ আছে এই গোটেই আমাৰ চিন্তাটোৰ লগত যিটো আদাৰ লেংগুৱেজ বা এই ধৰণৰ মই এতিয়া গোটেইখিনি নকওঁ আৰু ভালকৈ ক'ম যিহেতু এই অনুষ্ঠানটোতো আমি বহুত বস্তু এনেকৈ কৈছোঁ বা মুকলি কৰিছোঁ নহয় ইয়াত মই কোৱা ৰিজনটো একো নাই কাৰণ চাওক আমাৰ অডিয়েঞ্চ দে আৰ ভেৰি স্মাৰ্ট তেওঁলোকে বুজি পাব মই হিন্দী ইংলিছটো বৰ ভাগ কৰি ক'ব দিয়া নাই মানে অসমীয়া গান নাগাই পেলাই হিন্দী গাব যায় সেইটো কেতিয়াও নাভাবিব আপোনালোকে এইটো কাৰণে কৈছোঁ যাতে ৰিচটো বাঢ়ক অৰূপৰ দৰে এজন গায়ক আছে যে এনেকুৱা ধৰণৰ গান গায় সেই কথাটো যাতে বাকী মানুহখিনিও গম পাওকচোন অসমতো যে এনেকুৱা ফ্লেভাৰ এনেকুৱা এনেকুৱা আৰ্টিষ্ট আছে যিয়ে যিকোনো ধৰণৰ গান গাই দিব পাৰে গাই দেখুৱাব পাৰে যাৰ জোৰ আছে দম আছে তাৰমানে কথাটো হয় কি আমাৰ নিজৰ প্ৰথম আমি আৰম্ভ কৰোঁতে বা মোৰ নিজৰ এনেকুৱা হ'ল যে মোৰ নিজৰ কম্পজিশ্যনবিলাকত লৈ পেলাই মই কাম কৰিব আৰম্ভ কৰিলোঁ প্ৰথম অৱস্থাত তো ছেকেণ্ডলি কথাটো কি হ'ল ভাল লাগে আৰু ষ্টেপ বাই ষ্টেপ গোটেই বস্তুবিলাক ক'ৰবাত ভাল লাগি গৈ থাকে ন যেতিয়া আকৌ বেলেগ ধৰণে ইনভেণ্ট কৰিলোঁ ডক্টৰ ভূপেন হাজৰিকা জ্যোতিপ্ৰসাদ আগৰৱালা বিষ্ণু ৰাভা তেওঁলোকৰ গানবিলাক লৈ পেলাই বেছি তেনেকুৱা ধৰণে আৰু আগুৱাই যাবলৈ মন কৰিলোঁ নেক্সট আহি আহি মই ফিল কৰোঁ কেতিয়াবা যে আমাৰ এখন এনেকুৱা এলবাম বা ইপি এখন লাগে য'ত মাল্টি লেংগুৱেজ হ'ব পাৰি তো আমি কৰিছোঁ তেনেকুৱা অলৰেডি চবখিনি কৰি ৰেডি কৰি থোৱা বুলি ক'লেও ভুল নহয় ন এতিয়া চৰি মানে কিয় সুধিলো এই কথাটো এতিয়া তোমাৰ মাৰাঠী গান এতিয়া ৰিলজত ফালি আছে গোলামী চাৰি আমুক তাৰপিছত নেপালী গান মায়ালু আমুক হওক তামুক হওক মানে যিয়ে নাজানে লেংগুৱেজ তেওঁলোকেও শিকিছে শুনিছে চ' সেইটো শুনা পাছত যেতিয়া তেওঁলোকে বহুত পপুলাৰ হৈ যায় তেওঁ তালোক জনাৰ পিছতে আৰ্টিষ্টজনক এক্সপ্ল'ৰ কৰা হৈছে মানুহখিনিয়ে যে কি কি গান আৰু গাইছে কাৰেক্ট কথাটো কৈছোঁ কিন্তু মই মাজতে এটা কথা কওঁ এইখিনি অকণমান তোমাৰ মাজতে মানে প্লিজ যে আমাৰ যিটো আমি ইণ্ডিপেণ্ডেণ্ট চিনটোক বিশ্বাস কৰোঁ বা আমি ইণ্ডিপেণ্ডেণ্ট মিউজিক কৰি আছোঁ বুলি আমি নিজে ভাবোঁ বা কৰোঁ যেতিয়া বিপুল ছেত্ৰীক দেখোঁ তেতিয়া কিন্তু মোৰ এইটো ভাৱ নাহে কাৰণে তো তেওঁ নেপালী ভাষাটো লৈ পেলাই গোটেই পৃথিৱীত মানে ঘূৰি আছে অকল নেপালী ভাষাটো লৈ পেলাই আৰু ইমান ধুনীয়াকৈ তেওঁ মানে কেৰি কৰিছে সেই গোটেই বস্তুটো সেই কথাটো আহিলে মোৰ ক'ৰবাত এনেকুৱা লাগে যে আমাৰ অসমখন লৈ যে আমি কিয় নহয় কিয় নোৱাৰোঁ ক'ত ভুল হৈ গ'ল ক'ত ৰৈ গ'লোঁ মই ইয়াৰ পৰা বিশ্বত গৈ পেলাই হিন্দী গান এটা গোৱাটো মোৰ কাৰণে অতি উজু বুলি মই ভাবোঁ মই ইংৰাজী ভাষাৰ গান এটা গোৱাটো মোৰ কাৰণে অতি উজু বুলি ভাবোঁ মানে প্ৰেক্টিচ কৰিলে হৈ যায় আৰু এইবিলাক বা কিন্তু কথাটো হৈছে ভাষা কেন্দ্ৰিক হৈ অকণমান কৈছোঁ মই যিহেতু আমাৰ নিজৰ ভাষাটোক আমি উত্তৰটো দিও দিলা প্ৰশ্ন হয় হয় সেইটো কথাই তুমি ক'ব গৈ আছিলা একচুৱেলি কাৰণ কেলে মই বিচাৰিছিলোঁ মানে এতিয়া অৰূপজ্যোতি বৰুৱা অসমীয়া গান এটা যেতিয়া আমাৰ চবতকৈ ডাঙৰ কথাটো হৈছে আমাৰ সংখ্যাটো বহুত সৰু অসমীয়া মানুহ হিচাপে আমি বহুত কম আৰু তাৰ মাজতে ভাগ বহুত আছে মানে মই জাতি জনজাতিৰ কথা পতাই নাই মিউজিকৰ ভাগকে কৈ আছোঁ মোৰো এনেকুৱা কিছুমান লগৰ আছে একদম
বিহুত মূৰত গামোচাখন লৈ ঘূৰিব, কিন্তু গাড়ীত বহিলে একদম ঢিনচা ঢিনচা দিলজিৎ গান বাজে। কাৰ সবৰে চইচ থাকিব পাৰে, মই কাকো কোৱা নাই, সব শুনিব লাগিব, সবেই শুনিব লাগিব। কিন্তু কি হৈ গ'ল, আমি নিজৰ গানবোৰ ক'ৰবাত না ক'ৰবাত এৰি থৈ আহিছোঁ, আমি বাহিৰত বহুত আঁকোৱালি লৈছোঁ। কিন্তু এতিয়া এনেকুৱা এটা চিটুৱেশ্যন এনেকুৱা এটা আহি গৈছে য'ত মানে কেইজনমান আৰ্টিষ্ট ইমান ভাল গান গায় কিন্তু মানুহে চিনি নাপায়। আৰু সেইটো কি হৈছে, মানে ভগত সিং নেকি বা কাছা বেহৰকো চোনা নেকি ধামাকে কি জৰুৰত হয়। চ' সেই ধামাকাটো মই ভাবোঁ চাগে একদম একদম মই ভাবি চাইছোঁ, এইটো মোৰ মগজে যি ঢুকি পাইছে যে হিন্দী এটা গাই দিয়াৰ লগে লগে কি হৈ গ'ল মানুহটো, অ' বঢ়িয়া গাইছেচোন, তাৰপিছতে যেন আমাৰ মানুহখিনিয়ে ফ'ল' কৰা কাৰণে আমি ভাবিব লগা হ'ল যে আমি হিন্দী নাছিলে ইপি এখন মাল্টিলেংগুৱেজ ইপি এখন আমি উলিয়াওঁ নেকি। তো আমি যেতিয়া ইৰাক দেখোঁ কি কয় আমাৰ ৰঘু দীক্ষিতক দেখোঁ, এইটো আমাৰ ফিল নহয়, কানাডা গানে গাই ফুৰে। অঁ সেইটো লেংগুৱেজতে গায়, তেওঁলোকৰ লেংগুৱেজ এইটো ইয়াত আহি গৈ গৈছে, বিশ্বত গাই আছে, মই বুজি নাপাওঁ বস্তুটো। সময়ৰ দোষ নেকি নে কি বুলি ক'ম, সময়ৰ দোষ নহয়, কথাটো আমাৰ ভুল হৈ গ'ল। এইটো আজি আমি আমি আমাৰ জনতাকে কুৱেশ্যনটো এৰিছোঁ, ক'ত কি ভুল হৈ গৈছে আপোনালোকে লিখক, কিবা এটা আপোনালোকৰ উপদেশ আপোনালোকে কমেণ্ট দিয়ক। আমি কি জানো যিটো বস্তু আমি ঢুকি পোৱা নাই বা ধৰিব পৰা নাই সেইটো আপোনালোকে বুজি পাইছে, আপোনালোকে দেখুৱাই দিছে। গতিকে আকৌ ছিৰিয়াছ নহওঁ, গীতৰ মাজলৈ ঘূৰি যাওঁ মঞ্চত। তুমি গোৱা না আজি, ভাল লাগিছে তোমাক গান হিন্দী গান এটা গোৱানা প্লিজ তুমি, মই জইন কৰিম পুৰণি হিন্দী গানটো গোৱা, অকণমান তলত কি আছিলে গানটো, লগ যা গলে কে ফির ইয়ে হসি রাত হো না হো শায়দ ফির ইস জনম মে মুলাকাত হো না হো লগ যা গলে কে ফির ইয়ে হসি রাত হো না হো শায়দ ফির ইস জনম মে মুলাকাত হো না হো হমকো মিলি হাজ ইয়ে ঘড়িয়া নসিব সে জীবর কে দেখ লিজিয়ে হমকো করিব সে ফির আপকে নসিব মে ইয়ে বাত হো না হো শায়দ ফির ইস জনম মে মুলাকাত হো না হো লগ যা গলে কে পাস আইয়ে কে হম নহীঁ আয়েঙ্গে বার বার বাহে গলে সে বাল কে হম রোলে জার জার আঁখোঁ সে ফির ইয়ে প্যার কি বরসাত হো না হো শায়দ ফির ইস জনম মে মুলাকাত হো না হো লগ যা গলে কে ফির ইয়ে হসি রাত হো না হো শায়দ ফির ইস জনম মে মুলাকাত হো না হো। বাহ, বিরাট ধুনিয়া গানটো, কি ধুনিয়া, বাহ।
সঁচাকে মায়াময় পরিবেশ। কি খুঁটিছা, টাইম হয়েছে নাকি? আরে বহুত বহু পুরানি মোৰ নিজরে এইবিলাক গান মুকলি হোৱা নাই এতিয়াও, মুকলি কৰি দিয়া নাই, আৰু হয় নে নহয় সেইটো নাজানো, কিন্তু এতিয়া ইয়াত গোৱাৰ লগে লগে মুকলি হৈ গ'ল বুলি ধৰিব পাৰি। অঁ, তেনেকুৱা। আৰু ইয়াতে আমি মুকলি নোহোৱা গান গাই পেলাই মুকলি কৰিছোঁ, ফাগুন বুলি গানটো গম পাইছোঁ জানো, তো বহুত ভাল পাইছোঁ। এনেই গান এনেই মানে মনত পৰিলে কাৰণে গুণগুণাইছোঁ। জোনাকত ঢৌ তুলি জুৰিয়ে নাচিলে জীৱন জোনালি হ'ব, তৰাৰ দেখৰে সপোন আহি বুকু থিতাপি ল'ব। জোনাকত ঢৌ তুলি জুৰিয়ে নাচিলে জীৱন জোনালি হ'ব, তৰাৰ দেখৰে সপোন আহি বুকু থিতাপি ল'ব। ফুল ফুলিলে বাউলি বতাহে সুবাসিচি দিব, কপ কোমল মাতে ৰুন্দিলে তোমাৰ ৰোথত গীত বাজিব, তৰাৰ দেখৰে সপোন আই বুকু থিতাপি ল'ব, তরার দেখরে সপোন আই বুকু থিতাপি ল'ব। কিয় মুকলি কৰা এইটো গান? এইবিলাক নিজৰ মাজত থাকে আৰু এনেকুৱাকে। প্লিজ কৰ, ইমান ধুনীয়া গান, মানে ৰোমেণ্টিক ভাৰ্জন অফ অৰুজ্যোতি বৰুৱা। ৱাও, গুজবাম্পছ, থেংক ইউ, সঁচাকৈ ধুনীয়া হৈছে। মানে মই এইটো কেতিয়াও শুনা নাই যদিও ইমান বছৰ চিনাকি। এনেকুৱা বহুত গান আছে, মই নিজে কৰি ভাল পাওঁ কাৰণে কৰি থৈ দিওঁ, আৰু মই কেতিয়াবা সময় আহিলে মুকলি কৰি দিম। প্লিজ কৰা না, সময়টো আহি গৈছে। এটা মনত পৰিছে আৰু শুনক, এটা মোৰ ৰিকুৱেষ্ট আছে, না নক'বা খালি। অঁ হ'ব, বেলি চৰি চৰি জেঠুকা বুলিয়া সপোন এটি হৈ আহিছিল আজিদিনা, বতাহ এসাতি হৈ কুঁৱলীয়ে দিলে হি কি অনুভেতা, নিয়ৰতো সৰিলে তেজাল কণিকা, বেলি দুবিল সন্ধিয়া নহল আৰু ৰাতিপুৱা, চিনাকি নহলা হেৰুবা তৰুৱা, আধৰুৱা হৈ ৰ'ল আমাৰ কবিতা, আধৰুৱা হৈ ৰ'ল আমাৰ কবিতা, আমাৰ কবিতা, আমাৰ কবিতা। আচ্ছা শুনাম কেতিয়াবা। এইটো গানে কিমানক কিমানক হিল কৰিব, কিমানৰ মলম হ'ব এইটো। বেংগলী গান এটা অকণমান গুণগুণাইছো দেই, একদম আজি এৰি দিছোঁ। লিৰিক্সবিলাক ভালকৈ মনত নাই। মেঘের মাঝের স্বপ্ন জোনাকি তুমি, তুমি নবমল্লিকা তুমি শ্রাবণী, তোমার সখের আকাশের পাখি আমি, সুখ দা মুজলে ভেবে রে ঘর ফিরে, তোমার কাগজে আমার ছবি যদি থেকে না, তবে জীবনে কি হলো তোমার আমার,
কেমনে যাব ভেসে কুলে তোমার, তুমি ছাড়া কিছু নাই আমি, আমার স্বপ্ন তুমি, তবে জীবনে কি হলো তোমার আমার, কেমনে যাব ভেসে কুলে তোমার, তুমি ছাড়া কিছু নাই আমি, আমার স্বপ্ন তুমি। এই বস্তু রখি যাব নালাগে, গিয়ে থাকলে গিয়ে থাকুক, মানে সন্ধ্যাবেলা সোনালি দিন ডুবে আধার রাতে পাতার কাতে, আমি লিখব আমি আঁকব আমি দাদা দিদি তুমি রাধা তুমি শ্যামা আর পাহরি গেলো আর তেনেকুয়া। এইবিলাক লিরিক্স কবাত লিখা আছে মোর মনত নাই, এটা সাব তুমি লিখা ন, মোর ভাইটি এজনও আছে আর তোমার গান, হয় হয় মোর গান কমপ্লিটলি। এই নতুন অ্যালবামটো আহিব নাকি বেঙ্গলি গান যে কৈ আছে, ইয়া থাকিব কিছু কিছু না থাকে না জানো আর, হে আহিব আহিব লাগে আহিব লাগে, ইমান ধুনিয়া গানবো কেতিয়া আহিব লাগে। এটা গানো যে মই যে কৈছিলো তুমি না কব নোৱাৰা, মই আজি লগে মানে কোনটো গম পালাই সাগে, জলিলা জলিলা গানটো প্লিজ প্লিজ, এই গানটো মানে অবশেষ মাথুরল তোমার এই ছবিটি মুছিব নোৱাৰো যুগমি স্মৃতি রিক্ত হৃদয় খহি গল জ্বলি রোল সাই হল অনুভব মাথু তোমার এই পরখর শিহর জ্বলিলা জ্বলিলা বুকুতে অগণি জ্বলি রোল তোমার এই প্রেমরে হব আর কিহর। এই গানটো এটা সময়ত মোক বহুত সাহস দিলে, আর এটো বহুতে হয়তো জানে বা নাজানে নাজানে কোনো, এই গানটো শুনার পিছত যিকন সময়ত এই গানটো মই শুনিছিলোঁ আর সেই সময় অনুসৰি এই গানটো মানে মোক কি কম সেভিয়ার বচোৱাইছে বহুত ক্ষেত্রত, মানে ইটস নট এবাউট হার্ট ব্রেক অর সামথিং, ইটস এবাউট দি এটা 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 থাকে না লাইফত মানুহ যেতিয়া হার মানুহ সেই পর্যায়ত আহি পাই যায় ইমান কষ্ট করে একো দে নহয়ছেগে কি নো কৰিম লাইফত। এই গানটো শুনি মই চকু পানী ওলাই আছিলোঁ, মই কান্দি আছোঁ, মই ফিল কৰি আছোঁ, এন আই নো দ্য ষ্টৰি। এনেকুৱা সাহস এটা দিলে পাৰিম রে কৰি চাওঁ। সো তেতিয়া প্রায় মই আজি দিনটোলৈকে যেতিয়াই অৰূপক লগ পাওঁ মই প্রায় ভৰিত ধৰোঁ, এইটো ধেমালি হৈ গ'ল এতিয়া অৰূপে ধৰি দিয়ে সেইটো নহয়, কিন্তু দিছ ইজ ফ্ৰম দ্য হাৰ্ট, আজি মই সবৰ আগত কৈছোঁ মা কচোন ধেমালি কাৰণে, মানে এই গানটো মূলত থাকিলে অবশেষ মাথু ৰোল তোমাৰ এই ছবি। আৰু এইটো গান মই ক'ৰবাত মুকলি হোৱাৰ পিছত কাঞ্চনজংঘা এলবামটো মই দিয়াই নাছিলোঁ একচুৱেলি, এইবিলাক এই যে আমাৰ ইউটিউব বা আমাৰ ডিজিটেল প্লেটফৰ্মবিলাকত বহুত পিছত আহিছে। অঁ মই বহুত আগতে তুমি মনে মানে এলবামটো মানে ৰিলিজ কৰাৰ আগত পঠিয়াইছিলা, হয় শুনিবাচোন গানটো। আৰু আৰু মই সম্পূৰ্ণকৈ চাগে গানটো আজিলৈকে কতোৱেই গোৱা নাই, কতো গোৱা নাই সম্পূৰ্ণকৈ, আৰু তেনেকুৱা কিন্তু বৰ ধুনীয়া গীত। থেংক ইউ, বিৰাট ধুনীয়া, মানে এইটো মই কেনেকৈ কি ক'ম মোৰ ভাষা নাই, কিন্তু থেংক ইউ ফৰ দ্য বিউটিফুল ছংছ ডেট ইউ হেভ গিফ্টেড আছ, থেংক ইউ থেংক ইউ, মোক জীয়াই ৰাখিলে এই গানটোৱে। ইমোশনেল হৈ গিয়া থোড়া সা আপকা ভাই, কোই বাত নাই আগে বঢ়তে শো के एंड लेग पे हम पहुंच चुके हैं ख़त्म ही करने वाले, लेकिन उससे पहले एक तो छोटा सा इनका ही बिहू हो जाए, बिहू मैं परिवेश हाँ फूटी रख आज ये सभा आम शेष करो न গড়ে মিলন ভোগে জরা মিলন ভোগে জরা সুংমুং ডিঙিয়া গাওরে সোর ভঙা হাত ও সত হুজু গড়ে মিলন ভোগে জরা মিলন ভোগে জরা সুংমুং ডিঙিয়া গাওরে সোর ভঙা ঘাত ও তার পারতে আছে জিলিকি বাখর বেঙেনা পাত, ও বাখর বেঙেনা পাত নাই যে নাই কতো এনু আতরুরে জাত, হে হে নাই যে নাই কতো এনু আতরুরে জাত
সুজনা কজিলিকে জিলমিলি জিলমিলি বাখ বেঙেনা পাত সুজনা কজিলিকে জিলমিলি জিলমিল বাখ বেঙেনা পাত মিলন সেতু গঢ়া এইডাল তোরে বাখ বেঙেনা পাত বাখ বেঙেনা পাত ও মিলন সেতু গঢ়া এইডাল তোরে বাখ বেঙেনা পাত বাখ বেঙেনা পাত মিলন সেতু গঢ়া এইডাল তোরে বাখ বেঙেনা পাখৰ বেঙেনা পাত বিহু আহি পায় বিহুৰ আন্তৰিক শুভেচ্ছা তোমালৈ একদম মোৰ ফালৰ পৰা থাকিল তোমাৰ লগতে অ'এছএছৰ লগতে অসম ভাৰতবৰ্ষ বিশ্বৰ সকলোকে এই অসমৰ পৰা আমি বিহুৰ শুভেচ্ছা জনালোঁ চাইছিলোঁ আপোনালোক আটাইলে সুখ শান্তি সমৃদ্ধিৰে ভৰি পৰক আপোনালোকৰ জীৱন হাঁহি ফূৰ্তি ধেমালিৰ মাজেৰে যাতে আগন্তুক দিনবোৰ পাৰ হওক দুখ হাই কষ্ট এইবোৰ যেন কেতিয়াও কাষ নাচাবে সেয়েহে আজি আপোনালোকক এই আশীৰ্বাদ কৰি জয় ৰাম বোলা জয় ৰাম বোলা জয় হৰি বোলা জয় হৰি বোলা।